ছয় গাঁৱৰ এগৰাকী কুংফু খেলুৱৈ, নাম মনোজ কুমাৰ দাস। আৰ্থিক দৈন্যতাৰ মাজেৰে আগবাঢ়িছে মনোজৰ সমৰকলা। এইবাৰ আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশ ল'বলৈ যাব তেওঁ। সমৰকলা তেওঁৰ হিৰে হিৰে প্ৰবাহমান, তাৰে এক জ্বলন্ত উদাহৰণ এইগৰাকী সমৰকলা খেলুৱৈ। ঘৰৰ তামোল বাগান বন্ধকত থৈ আন্তঃৰাষ্ট্ৰীয় খেললৈ যোৱাৰ যোজা ছয়গাঁৱৰ যুৱক মনোজ কুমাৰ দাসৰ। ছয়গাঁও সমষ্টিৰ অন্তৰ্গত বামুণীগাঁও বনগাঁৱৰ যুৱক মনোজ আৰ্থিক দৈন্যতাৰ মাজতো আন্তঃৰাষ্ট্ৰীয় মঞ্চত নিজৰ মাতৃভূমিৰ নাম উজ্বলাবলৈ সাজু হৈছে খেলুৱৈ মনোজ কুমাৰ দাসে। নেপালৰ কাঠমাণ্ডুত অহা 26 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব লগা দ্বিতীয় ছাফাজ আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতা 2021ৰ উচু খেলত অংশ ল'বলৈ ৰাজ্যৰ অন্য খেলুৱৈসকলৰ লগতে সাজু হৈছে মনোজ কুমাৰ দাস। ছেকেণ্ড ইণ্টাৰনেশ্যনেল গেম নেপাল কাঠমাণ্ডুত অনুষ্ঠিত হ'ব। এইটো ছাউথ এছিয়ান ফেডাৰেশ্যনে তাত অনুষ্ঠিত কৰিছে। ছাউথ এছিয়ান ফেডাৰেশ্যনে ভলীবল আছে, বাস্কেটবল আছে, টাইগাণ্ডো আছে, কাৰাটে আছে, কাবাডী আছে, কুংফু আছে, কিক বক্সিং আছে আৰু উচু আছে। মই উচু ইভেণ্টৰ মই তাউলু শাখাত মই ভাগ ল'ম আমাৰ অসমৰ পৰা। মুঠ আমাৰ গোটেইকেইটা ইভেণ্টত আমাৰ 18জন খেলুৱৈ যাব। যিখন গেম হ'ব কাঠমাণ্ডুত সেইখন গেম খেলিম আৰু ভাল সফলতা মই ভাৰতবৰ্ষ তথা আমাৰ অসম মাতৃলৈ মই কঢ়িয়াই আনিম বুলি ভাবিছোঁ। মোৰ আজি কেইদিনমান আগত মোৰ এক্সিডেণ্ট এটা হৈছিলে, মোৰ ব্ৰেইনত ব্লাডো জমা হৈ আছে। তথাপিও মই গেমখন খেলিব যাম। ঘৰৰ পৰা উৎসাহ পাইছোঁ, লগ বন্ধুৰ পৰা উৎসাহ পাইছোঁ, মোৰ ছাৰ বাইদেউ যিমানসকল আছে তেখেতসকলে উৎসাহ এটা দিছে। ব্ৰেইনত যদিও মোৰ ব্লাড জমা হৈছে তথাপি মই মনোবল হেৰুৱা নাই। আৰ্থিক প্ৰত্যাহ্বানক নেওচি সমৰকলা প্ৰদৰ্শন কৰিবলৈ প্ৰস্তুত হৈছে তেওঁ। হাতত ধন নাই, অথচ ঘৰৰ তামোল বাগান বন্ধকত ৰাখি দেশ তথা ৰাজ্যৰ নাম উজ্বলাবলৈ স্থিতপ্ৰজ্ঞ মনোজ। এইবাৰ যে যাম, মোক সৰ্বমুঠ মোটামুটি 20,000 টকাৰ মোৰ প্ৰয়োজন হ'ব। তো সেই পইচাখিনি মই ঘৰৰ তামোল লাগিছে এইবাৰ, তো তামোলখিনি মই বন্ধকত ৰাখিছোঁ। মোৰ চিকিৎসাৰ নামতো অলপ পইচা খৰচ হ'ল, তাৰপিছত যিখিনি তাৰ পৰা মই মানে 20,000 টকাটো মই খৰচ কৰি পেলাই মই যাম আৰু। বৰ্তমান আৰ্থিকভাৱে জুৰুলা হৈ পৰিছে মনোজ, সেয়ে সংবাদ মাধ্যমৰ জৰিয়তে আৰ্থিক অভাৱে জুৰুলা কৰা খেলুৱৈ মনোজ কুমাৰ দাসে খেলত অংশ লোৱাৰ বাবে স্থানীয় বিধায়ক ৰেকিবুদ্দিন আহমেদ তথা চৰকাৰৰ পৰা আৰ্থিক সহায় বিচাৰিছে। যদি মোক বিধায়ক ডাঙৰীয়া, আমাৰ ছয়গাঁও সমষ্টিৰ বিধায়ক ডাঙৰীয়াই যদি খেলখন খেলিব যোৱাত, যিগতি ইণ্ডিভিজুৱেল গেম হয়, যে খেলিব যোৱাত যদি অকণমান মোক সহায় কৰি দিয়ে তেতিয়াহ'লে মই ভাল পাম আৰু। মই ধৰি লওক আপোনালোকৰ মই সংবাদ মাধ্যমৰ যোগেদি মই আমাৰ মাননীয় ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়া ছাৰক মই অনুৰোধ এটা জনাইছোঁ যে মই 24 তাৰিখে গৈ আছোঁ, ছাৰে যদি আমাৰ সমষ্টিৰ নিজৰ সমষ্টিৰ মই খেলুৱৈ এজন বুলি সহায় কৰি দিয়ে মই নথৈ আনন্দিত হ'ম। উল্লেখযোগ্য যে পূৰ্বেও মনোজ ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ অৰ্ধশতাধিক খেলত অংশগ্ৰহণ কৰি ৰাজ্য তথা দেশলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এতিয়া প্ৰশ্ন হয়, এইগৰাকী সমৰকলা খেলুৱৈক আৰ্থিকভাৱে সহায় কৰিবলৈ আগবাঢ়ি আহিবনে, যাৰ দ্বাৰা মনোজৰ সপোন পূৰণ হ'ব? সংশ্লিষ্ট বিভাগৰ অলপ সহায়ে মনোজৰ মুখত বিৰিঙিব হাঁহি, লগতে দেশলৈ গৌৰৱ কঢ়িয়াই অনাৰ পথত আপুনিও হ'ব পাৰে সহযোগী। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ। হেনৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি, যি 13,500ৰ পৰা আৰম্ভ, আৰু এতিয়া পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40%। আহক হেনৱে এক্সক্লুচিভ শ্ব'ৰুম, ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প, গুৱাহাটী। অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ।